এতিয়া যিটো মই আগত তিৰি আছে সেইটো বৰ্তমান গুচি গৈছে বম্বেত কাম কৰিব কাৰণে। এতিয়া এইটো তালা মাৰা আছে আৰু পিছতে এতিয়া মই ৰাস্তা ঘাটত আছোঁ, ইয়াৰো কোনো নাই, গিৰেক ঢুকাইছে। হাঁ, গিৰেক ঢুকাৰ কাৰণে ছোৱালী এটা আছিল, তাৰ ছোৱালীটো ঢুকালে, ল'ৰা এটা আছে, সৰু থাকোঁতে কাবাক দিছেহি। তোমাৰ গান্ধী বস্তিত ঘৰ আছে, হয়, অথচ তুমি ভাঙাগড় ফ্লাইঅভাৰৰ ওপৰত এনেকুৱাকৈ শুই থকাৰ কাৰণ ব্ৰিজৰ ওপৰত এই ঠাণ্ডা দিনত কেতিয়াৰ পৰা থাকিব লৈছা? এই বেছি দিন হোৱা নাই। তোমাৰ গান্ধী বস্তিৰ মানুহবোৰে গম পাই নাই, ইয়াত থাকা গম নাপায়। ৰাস্তাৰ ওচৰত থাকিলে বেলেগ আমি অসুবিধা একো পোৱা নাই, গাড়ীবোৰতো যায়ে থাকে, আহিয়ে থাকে, চলিয়ে থাকে। টোপনি আহে এই গাড়ী শব্দৰ মাজত? আহি যায়, টোপনি আহি যায়, পালে খাওঁ নাপালে নাই। পুহমহীয়া ঠাণ্ডাত যেতিয়া আপুনি মই ঘৰত লেপ কম্বলৰ তলত লেপৰ ৰুমত শুওঁ, তেতিয়া গুৱাহাটীৰ ৰাজগড় পুৰণ সেতুৰ কাষত ধুনীয়াকৈ আঁঠুৱা তৰি চাৰিওফালে ঠাণ্ডা নোসোমাই যে তাৰ ব্যৱস্থা এনেকুৱাকৈ কেম কম্বল এনেকুৱাকৈ ওপৰত ৰাখিছিল আৰু ভিতৰত এনেকুৱাকৈ পাপন সিং আৰু তেখেতৰ পত্নী এনেকুৱাকৈ এই জাৰৰ ৰাতিবোৰ কেতিয়াবা ৰাস্তাৰে যোৱা মানুহে কম্বল দি যায়, কেতিয়াবা খোৱা বস্তু দি যায়, দিনটো কাম কৰে। মেডিকেলৰ যি দুপৰীয়াৰ আহাৰৰ ব্যৱস্থা আছে তাৰ পৰা আহাৰ গ্ৰহণ কৰে, ৰাতিও আহাৰ গ্ৰহণ কৰে, কাম পালে কৰে নহ'লে নাই। আৰু ৰাতি এনেকুৱাকৈ ৰাজগড় উৰণ সেতুৰ কাষত এনেকুৱাকৈ গছবোৰ আছে, এই গছৰ চাৰিটা গছত আঁঠুৱাৰ চাৰিটা চুক বান্ধি এনেকুৱাকৈ ৰাতিটো অতিবাহিত কৰে। পাপনশীলে কয় যে মাজে মাজে ৰাতি গাড়ীৰ শব্দই চব খাই উঠে, কিন্তু এতিয়া সেয়া জীৱনৰ এক অংগ হৈ পৰিছে। আজিকালি আৰু ৰাতি গাড়ীৰ শব্দই আমনি নকৰে। পাপনশীলৰ এই জীৱন যাব এটা সৰু কথা এইখিনিতে ক'ব বিচাৰোঁ যে বাপনশীলৰ ঘৰ ইয়াৰ পৰা বৰ বেছি দূৰ নহয়, ইয়াৰ পৰা প্ৰায় 2 কিলোমিটাৰ আঁতৰত গান্ধী বস্তিত মাটি বাৰী আছে, ডাঙৰ ঘৰ আছে, খুৰা খুৰীয়ে দদায়ে তাতেই থাকে। সেই মাটি বাৰীত বাপনশীলসকল সাজলৈ গৈছিল। তাৰপিছত বাপনশীলৰ জীৱনত এনে কি হ'ল যে প্ৰতি ঘৰৰ আৰু কাঠৰ বিচনা এৰি এক নম্বৰ এৰি আহি গুৱাহাটী ভাঙাগড় ফ্লাইঅভাৰ মেডিকেলৰ ঘৰ ভাঙাগড় ফ্লাইঅভাৰত এনেকুৱাকৈ ৰাস্তাৰ কাষত গছত এনেকুৱাকৈ আঁঠুৱা কৰি কম্বল ৰাখি এই শীতৰ নিশা এনেকুৱাকৈ অতিবাহিত কৰিবলগীয়া হৈছে। নামটো বাপন। বাপন কি লিখা? শিল লিখি ঘৰ ক'ত? ঘৰ গান্ধী বস্তিত। গান্ধী বস্তিত ঘৰ? তোমাৰ গান্ধী বস্তিত ঘৰ আছে, হয়, অথচ তুমি ভাঙাগড় ফ্লাইঅভাৰৰ ওপৰত এনেকুৱাকৈ শুই থকাৰ কাৰণ? এনেকুৱা শুই থকাৰ কাৰণটো হ'ল কি, আমাৰ যিটো গান্ধী বস্তি মোৰ দেউতাৰ হিচাপত মাটি আছিলে, সেইটো মাটিটো আমি বিক্ৰী কৰিছোঁ দেউতাৰ ঢুকাৰ পিছত, মা থকা অৱস্থাত। তাৰপিছত আমি হাজত মাটি কিনিছোঁ, হা, হাজো যাই পাব নালাগে, বন্ধমতে আৰু। তাৰপিছত এতিয়া যিটো মই আগত তিৰি আছে সেইটো বৰ্তমান গুচি গৈছে বম্বেত কাম কৰিবৰ কাৰণে। এতিয়া এইটো তালা মাৰা আছে আৰু পিছতে এতিয়া মই ৰাস্তা ঘাটত আছোঁ, ইয়াৰো কোনো নাই, গিৰেক ঢুকাইছে। হাঁ, গিৰেক ঢুকাৰ কাৰণে ছোৱালী এটা আছিল, তাৰ ছোৱালীটো ঢুকালে, ল'ৰা এটা আছে, সৰু থাকোঁতে কাবাক দিছে, সি গম নাপায়। তাৰপিছত এনেকৈ কৰি মই ইয়াক পালোঁ, ক'ত পালোঁ? এই আপোনাৰ শুক্লেশ্বৰ মন্দিৰত পালোঁ।
যাওঁতে আমাৰ হাজিৰা কাম নহয়, শুক্লেশ্বৰত যাওঁ, পূজা ভাঙা কৰি মানে দিয়ে মানুহ, খানা চানা দিয়ে, চব দিয়ে। কিন্তু ভাল সুস্থ মানুহ, সুস্থ মানুহ খুজিব নালাগে তাতে। শুক্লেশ্বৰত খোৱা বস্তু দিয়ে, মিছা নকওঁ, শুক্লেশ্বৰত বহুত ভাল ভাল মানুহ যাই পেলাই কম্বল চম্বল খানা চানা দিয়ে। আমি যোৱাকালিও আছিলোঁ আৰু প্ৰায়ে তাতে আছিলোঁ, কিন্তু বৰ্তমান এতিয়া যোৱা নাই। এই ভাঙাগড়ৰ ব্ৰিজৰ ওপৰত এই ঠাণ্ডা দিনত কেতিয়াৰ পৰা থাকিবলৈ এ বেছি দিন হোৱা নাই। এই দোকানবোৰ দেৰি কৰি বন্ধ কৰে। মোৰ এই পিছৰ মাইকীটোৰ আপোনাৰ টোপনিৰ অলপ ইয়ে আছে, দেখিছে তাত আপুনি, মই ইয়াক মাটিখিনি উঠালোঁ। মই টোপনি যোৱা নাছিলোঁ কাৰণ ইয়াৰ টোপনিৰ অলপ ইয়ে আছে, সেইকাৰণে সোনকালে এটা আহি বিচনা লগাই কিনে আপোনাৰ ইয়াক। তোমাৰ গান্ধী বস্তিৰ মানুহবোৰে গম পায় নাই ইয়াত থাকে? গম নাপায়, সিহঁতৰ লগত মই টান্স ৰখা নাই। কোন কোন আছে গান্ধী বস্তি? আছে আমাৰ খুৰা আছে, খুৰী আছে, সৰু খুৰা আছে, এনেকুৱা আৰু। দাদা ভণ্টি? আমাৰ মোৰ দাদা এটা আছিলে, তেওঁ ঘৰে গ'লে বহুত বছৰ আগত গুচি গৈছে। মোৰ ভণ্টি এটা আছে। দেউতাই কি কৰিছিল? ইলেক্ট্ৰিকৰ কাম কৰিছিল, ইলেক্ট্ৰিচিয়ান আছিল। তুমি কি কৰিছিলা? মই মেকানিকেল কৰিছিলোঁ, মেকানিকেল কৰিছিলোঁ। কি বনাব জানো? চেল্ফ ডাইনামা বনাব জানো, চেল্ফ ডাইনামা ৱাইৰিং বনাব জনা, ডাইনামো বনাব জনা, ৱাইৰিং, এইবোৰ কাম নকৰা নেকি? এইবোৰ কাম এতিয়া বৰ্তমান চব নতুন আহিছে না গাড়ী, এইবোৰ সহজত বেয়া নহয়, আৰু বেয়া হ'লেও আপোনাৰ ছাৰ্ভিচিং চেণ্টাৰত যায়, এতিয়া ৰাস্তা ঘাটত কবে যায়। যেনেকৈ আপোনাৰ বেছি বেয়া হোৱা গাড়ীটো হ'ল আপোনাৰ মাৰুতি চুজুকীটো, বাকী হণ্ডা মহিন্দ্ৰা এইবোৰ কম বেয়া হয়। পঢ়া শুনা কিমানলৈকে কৰিছোঁ? পঢ়া শুনা আপোনাৰ ফাইভলৈ পঢ়িছোঁ, ফাইভলৈকে পঢ়িছোঁ। হয়, তোমাৰ ঘৈণীয়ে ঘৰ ক'ত? এতিয়া নলবাৰী, নলবাৰী আপোনাৰ গেলছৰ। কি নাম তেওঁৰ? তেওঁ মুছলিম ছোৱালী, মুছলিম ছোৱালী বিয়া হৈছে। আগৰ ৱাইফ? মোৰ এইটো আগৰ আছিল। তোমাক ঘৰ বন্ধ কৰি গুচি গৈছে? ঘৰ বন্ধ কৰি তুমি বেলেগ বিয়া পাতিছে এইকাৰণে গুচি গৈছে? নহয়, বেলেগ বিয়া পতাৰ কাৰণে নহয়, তাৰমানে মোক কৈছে যে তুমি খৰচ পাতি দিব নোৱাৰা, তুমি যি কামে কৰা পইচা পাতি নহয়, ঘৰ চলা অসুবিধা হৈ আছে, তুমি হয়তো তুমি নাহিবা, হয়তো আমাক আমাক মই যিয়ে কৰোঁ, মই যিয়ে কামানি কৰোঁ, তুমি মোৰ ঘৰত আহিব নালাগে, এনেকৈ মোক কামানি দিলে। কি চিল বুলি ক'লে? নাম বাকৰি চিল। পুলিচে চুলিছে কেতিয়াবা আহি পেলাই কয় নে কিবা? বৰ্তমানটো পোৱা নাই ছাৰ, বৰ্তমান পোৱা নাই। ৰাস্তাৰ কাষত এনেকুৱাকৈ থাকিলে কেতিয়াবা এক্সিডেণ্ট চেক্সিডেণ্ট হয় লাগে নে? এতিয়া বৰ্তমানটো ৰাস্তাৰ ওচৰত থাকিলে বেলেগ আমি অসুবিধা একো পোৱা নাই, গাড়ীবোৰতো যায়ে থাকে, আহিয়ে থাকে, চলিয়ে থাকে। টোপনি আহে এই গাড়ী শব্দৰ মাজত? আহি যায়, টোপনি আহি যায়, আৰু মই বাধ্য এতিয়া এইটো মাইকীক এৰি দিলে হা, মই ক'ত যাম, মই অকলশৰীয়া থকা অভ্যাস নাই। যেতিয়া পাইছোঁ আজি 5 মাহমান হৈ গ'ল, কিমান অসুবিধাত পাৰ কৰিছোঁ। তুমি এনেকৈ ৰাস্তাৰ ওচৰত ঘুমালে কত ধৰণৰ মানুহ ডিষ্টাৰ্ব কৰে। আমি এখিনিতে ঘুমাইছোঁ তিনিমাহমান, তাতে ওচৰতে আপোনাৰ মানুহ আহি কিনে বিচনা লগায়, অলপ ডিষ্টাৰ্ব কৰা নাই, দিগদাৰ লাগে। আমি য'ত অকলশৰীয়া আছিলোঁ তাতে ওচৰত যদি বিচনা পুৰুষ মানুহে কৰে, আমি ফেমিলি মানুহ, ওচৰত যদি কৰে এটা ভয় ভাৱ থাকেতো। সেইকাৰণে আমি বহুত জেগাত থাকিছোঁ, মালিগাঁৱত থাকিছোঁ, গুৱাহাটী ক্লাব থাকিছোঁ, ভৰলুমুখ থাকিছোঁ, ভঙাগড় নিজৰ ঠাইত। আজি ঠাণ্ডা নালাগেনে? এই ঠাণ্ডা কম্বল দিছে মানুহে, কম্বল দিছে। ক'ৰ পৰা কম্বলবোৰ ক'ৰ পৰা পাইছে? কম্বলবোৰ দি কি দি যায় গাড়ীৱালা, ইয়াতো দি যায়নে? ইয়াতো দি দিছে, তলতো দি গৈছে, বেছি কম্বল আমি এইখিনিৰ ভিতৰতে পাইছোঁ। আঁঠুৱা? আঁঠুৱাটো আমি কিনিছোঁ, এইটো আঁঠুৱা কিনিছোঁ। ঘৈণীক পোহপাল দিবলৈ কি কৰা? ঘৈণীক পোহপাল দিবলৈ আমি মেডিকেলত খাওঁ, মানেতো সি কাম কৰিছিল ক'ত? মানে হোটেলত বাছৰ মাজে কাম কৰিছিল, এই বাছৰ মাজতে মাজতে আপোনাৰ তাৰ গাটো বেয়া হৈ গ'ল, অলপ জ্বৰ জ্বৰ ভাৱ হৈছে। আজি আমাৰ বেছি কষ্ট হোৱা নাছিলে, এইকেইদিন ধৰি হৈ আছে, শুক্ৰবাৰৰ পৰা হৈ আছে কষ্টটো, শুক্ৰবাৰ শনিবাৰ ৰবিবাৰ আজি সোমবাৰ 7 দিন ধৰি আমাৰ বহুত কষ্ট হৈ আছে, পালে খাওঁ নাপালে নাই, এনে হৈছে। আৰু মোৰ হাজিৰা কামো নচলে, সদায় ৰাতিপুৱা যায় আছোঁ ষ্টেণ্ডত কাম কৰিবৰ কাৰণে, 8টাত যাওঁ, 9টা 10টা 11টা বজাতে কাম নাহে, তেতিয়া কি কৰোঁ, 1টা বজাত যাই গ'লে ঘৈণীয়াক আৰু মই
খানাঘৰত শ্ৰীকৃষ্ণজী আছে, তাতে খানা দিয়ে, তাকে আমি খাওঁ। আজি এইটো খাই কিনে ঘুমাই আছোঁ, তাত খানাৰ খবৰ নাই, খবৰ নাই মানে কি নিজৰ পইচা নাই আৰু কোনে দিয়ে।